এজনী আদিবাসী ছোৱালীৰ ওপৰত যি বৰ্বৰভাৱে তাইক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল, এই গোচৰৰ আজি মহামান্য আদালতে, স্পেচিয়েল জাজ আদালতে আজি ৰায়দান প্ৰদান কৰিছে। আৰু গোচৰৰ অভিযুক্ত শ্ৰীনুষ ওৰাং ওৰফে কালু মুণ্ডাক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে। অফেন্সটো প্ৰমাণ হৈছে 302-376 কেপিটেল AB ৰিড উইথ 6 পক্সো এক্ট, এই ধাৰাত দণ্ডিত কৰি যাৱজ্জীৱন কাৰাবাসৰ কাৰণে কোৰ্টে ৰায়দান প্ৰদান কৰিছে। এই গোচৰটো আছিলে 2018 চনৰ। এগৰাকী আদিবাসী ছোৱালী, তাই সৰু বাচ্চাবিলাকৰ লগত খেলি থকা অৱস্থাত তাইক আছামীয়ে 20 টকা দি পেলাই লৈ গৈছিলে ধাননি পথাৰত, লৈ গৈ যি বৰ্বৰভাৱে তাইক ধৰ্ষণ কৰি হত্যা কৰিছিল, এই গোচৰৰ ৰায়দান আজি প্ৰদান কৰিছে। ভুক্তভোগীৰ পৰিয়ালো এই ৰায়ত সন্তুষ্ট হৈছে। আজি আমি ন্যায় পাইছোঁ। ভুক্তভোগী ছোৱালী যিহেতু আমি ঘূৰাই নাপাওঁ, যদিও তাৰ আত্মাই শান্তি লাভ কৰক। আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোত বিশেষভাৱে আছামীজন ঘটনা কৰিয়ে পলাই গৈছিলে শ্ৰীনুষ ওৰাং, তাক কৰায়ত্ত কৰাৰ ক্ষেত্ৰত সেই সময়ৰ আমাৰ গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষক আছিলে মিষ্টাৰ অমিতাভ সিনহা, আৰু ৰংজুলি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নিতাই চন্দ্ৰ ৰায়ৰ পদক্ষেপত আছামীক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছিল। আৰু অৱশেষত সম্পূৰ্ণ ন্যায় প্ৰক্ৰিয়া সাক্ষ্যবাদী যথেষ্ট সবল পাই মহামান্য আদালতে যাৱজ্জীৱনৰে কাৰাদণ্ডিত কৰিছে। ধন্যবাদৰ পাত্ৰ, লগতে সেই সময়ৰ SP ধন্যবাদৰ পাত্ৰ। এই আছামীজন যিহেতু পলাই আছিলে, তেওঁক সেই ৰেল ষ্টেচনত ৰংজুলি থানাৰ ৰংজুলি ৰেল ষ্টেচনৰ পৰা তেওঁক কৰায়ত্ত কৰিবলৈ সবল হৈছিলে। কাৰণ ছোৱালীজনীক হত্যা কৰি ধাননি পথাৰত পেলাই দিয়াৰ পিছত 3 দিন পিছত এই ডেড বডিটো ৰিকভাৰী হৈছিলে। ৰিকভাৰী হোৱাৰ পিছত আছামীক কৰায়ত্ত কৰি লিডিং টু ডিস্কভাৰী আছিলে কেছত, চাৰ্কামষ্টেঞ্চিয়েল এভিডেন্স আছিলে। আৰু সেই হিচাপে আজি সমগ্ৰ ন্যায় প্ৰক্ৰিয়াত ঘটনাটো প্ৰমাণ হৈছে। আৰু আদালতে, মহামান্য আদালতে, স্পেচিয়েল জাজৰ আদালতে আছামীক যাৱজ্জীৱনৰে কাৰাদণ্ডিত কৰিছে। বাৰ্তা যাব নিশ্চয়কৈ, যিবিলাক শিশু ধৰ্ষণকাৰী বা শিশু হত্যা মনোবৃত্তিৰ মানুহ আছে, এইবিলাক কামত জড়িত হয়, তেওঁলোকে আজি এই শাস্তি, মহামান্য আদালতৰ যিটো শাস্তি, এই শাস্তি এটা দৃষ্টান্ত হৈ ৰ'ব। আৰু সমাজত এটা বাৰ্তা নিশ্চয়কৈ যাব যে সমাজত যিয়ে এইবিলাক কামত, যিবিলাক শিশু ধৰ্ষণকাৰী বা শিশু বলৎকাৰী কেছত জড়িত হয়, তেখেতসকলক এনেধৰণৰ শাস্তি হ'ব।